গুড মৰ্ণিং এভৰিওৱান, আই হোপ আপোনালোক সকলোৱে ভালে কুশলে আছে আৰু মই আপোনালোক সকলোকে আজি মোৰ আন এটি ব্লগলৈ স্বাগতম জনাইছোঁ। আজি প্ৰায় তিনিদিন পিছত ব্লগ কৰি আছোঁ আৰু আজি হৈছে বুধবাৰ, এতিয়া বাজিছে 9:15। ৰাতিপুৱা ব্লগটো ষ্টাৰ্ট কৰিলোঁ আৰু কিয় এই তিনিদিন ব্লগ কৰা নাই সেইটো খুবেই দুখ লগা এটা কথা, কাৰণ মানুহৰ জীৱনত কেতিয়া কি ঘটি যায় সেইটোতো আমি আৰু ক'ব নোৱাৰোঁ। একেবাৰে ভবা নাছিলোঁ তেনেকুৱা কিবা এটা হ'ব বুলি। হঠাৎ যোৱা 16 তাৰিখে মোৰ ডাঙৰ মামা ঢুকাল আৰু তাৰ পিছৰ পৰা যেতিয়াৰ পৰা খবৰটো পাইছোঁ তেতিয়াৰ পৰাই খুবেই মনটো বেয়া লাগি আছে। ভবাই নাছিলোঁ এনেকৈ হঠাতে কিবা এটা হ'ব বুলি পেলাই। যি কি নহওক, সেইবোৰতো আৰু মনত কৰি দুখ কৰি থাকিলে নহ'ব, জীৱনটো গৈ থাকিব আগবাঢ়ি। ছ' মোৰ আত্মাৰ শান্তিৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ। আৰু লগতে আজি যিহেতু তিনিদিন পাৰ হৈ গ'ল, ছ' আমাৰ বেংগলী নিয়মত তিনি মানে ভাগিন মোৰ ভাইটিয়ে মানে ভাগিনে তিনিদিনলৈকে নিয়ম মানিব লাগে, কিবা কিবি নিয়ম থাকে কৰিবলগীয়া, সেইখিনি কৰিলে ছ' সেইখিনি মানি আছিলে। আৰু আজি হৈছে, আজি কাজ আছে মানে আজি শেষ কৰিব গোটেইখিনি নিয়ম, যেনেকৈ শ্ৰাদ্ধ কৰে তেনেকৈ আজি ভাগিনৰ মানে তিনিদিন মানি পেলাই কৰিব লাগে, ছ' তেনেকৈ কৰিব। আজি বামুণ এজনক মতা হৈছে, ছ' এইখিনি আছে। দিনটোত চাওঁ কি কি আপোনালোকক দেখুৱাব পাৰোঁ, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো আগলৈকে চাই থাকিব। সেইখিনিয়ে। হেল্ল' এভৰিওৱান, আজি হৈছে নেক্সট মৰ্ণিং আৰু কালি ব্লগটো কণ্টিনিউ কৰিব মন নগ'ল আৰু সেইকাৰণে আজি ভাবিছোঁ ব্লগটো কণ্টিনিউ কৰোঁ আৰু আপোনালোকৰ লগত কথা পাতোঁ অলপ। ছ' কালিৰ দিনটো ভালে ভালে গ'ল, ভালদৰে কাজখিনি হৈ গ'ল আৰু তাৰপিছত বেছি ব্লগ কৰিবলৈ মন নোযোৱাৰ কাৰণে ভিডিঅ'টো কণ্টিনিউ নকৰিলোঁ। আৰু আজি ৰাতিপুৱাই ব্লগটো আকৌ আৰম্ভ কৰিলোঁ, কাৰণ আজি ভাবিছোঁ আপোনালোকৰ লগত এটা ৰেচিপি শ্বেয়াৰ কৰিম। কিন্তু তাৰ আগতে কথা হৈছে, এতিয়া বাজিছে 9:30 আৰু 10:00 পৰা 12:00 লৈকে মোৰ অনলাইন ক্লাছ আছে। ত' এতিয়া মই ভাবি পোৱা নাই যে মই বনাওঁ কেতিয়া, কাৰণ মই অলৰেডি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আজি এটা কাবলি চেনাৰ ৰেচিপি। কিন্তু কথাটো হ'ল, এতিয়া আধা ঘণ্টাৰ ভিতৰত মোৰ মানে বস্তুখিনি ৰেডি কৰি তাৰপিছত বনাই মোৰ নহ'ব, আৰু তাৰপিছত 12টাৰ পিছত বনাবলৈ অলপ বেছি গৰম পৰি যাব, কাৰণ যোৱাকালি আৰু আজি বহুত বেছি গৰম পৰিছে, তেতিয়া বেছি গৰম লাগিব। ছ' মই ভাবি আছোঁ মই কি কৰোঁ, আৰু সেইকাৰণে ভাইটিক যেতিয়া মই ক'লোঁ যে মই এনেকৈ বনাম, তো সি অকণমান প্ৰিপেৰেশ্যনত হেল্প কৰিলে আৰু সেইকাৰণে সি পিঁয়াজ চিয়াজ কাটি ধুনীয়াকৈ ৰেডি কৰি দিলে। ছ' এতিয়া মই ভাবিছোঁ যে মই ৰেচিপিটো 12 ক্লাছ কৰি উঠাৰ পিছতে বনাম, কিন্তু এতিয়া আগতে ৰেডি কৰি থৈ দিওঁ, তেতিয়া জলদি জলদি হৈ যাব। আপোনালোকক দেখুৱাওঁ কি কি ৰেডি কৰি দিলে ভাইটিয়ে। এতিয়া ইয়াত পিঁয়াজখিনি ধুনীয়াকৈ মিহিকৈ কাটি দিলে, আৰু এইখিনি মই অলৰেডি বইল কৰি লৈছোঁ আৰু এইখিনি কাটি দিলে, আৰু নহৰুখিনি সি চেলাই আছে। ছ' এইখিনি ৰেডি কৰি পিঁয়াজখিনি অকণমান ক'লা হৈ যাব যেন লাগিছে, হৈছে অলৰেডি যিহেতু কাটি থৈছোঁ ৰঙা পিঁয়াজ যে, সেইকাৰণে কিন্তু একো নাই, এইখিনি এনেকৈ ঢাকি থৈ দিম আৰু তাৰপিছত ৰেচিপিটো যেতিয়া বনাম আপোনালোকৰ লগত নিশ্চয়কৈ শ্বেয়াৰ কৰিম।
ক্লাস কৰি হে খোৱা পিছতে আহি গলো ডাইৰেক্টলি কিচেনত আৰু ৰেচিপিটো বনাবলৈ এটা পেষ্ট তৈয়াৰ কৰি লৈ আছো ইয়াত লৈ লৈছো মই মিক্সি জাৰত এটুকুৰ কেঁচা আম এটা সৰু বিলাহী চাৰি টুকুৰ কৰি দিছো লগতে দি দিছো কেইটামান কেঁচা জলকীয়া আৰু লগতে দি দিছো আদা নহৰু আৰু এতিয়া দি দিছো জিৰা গুড়ি অকণমান আৰু অকণমান জলকীয়া গুড়ি লগত দি দিম কেইটামান পুদিনা পাত আৰু এইখিনি খুব মিহিকৈ একেবাৰে পেষ্ট বনাই ল'ম আৰু এতিয়া গেছটো অন কৰি পেলাই কেৰাহীখন গৰম হ'বলৈ দি তাত দি দিছোঁ অকণমান মিঠাতেল তেলৰ পৰিমাণটো অকণমান বেছি লাগিব যিহেতু আমি মছলাখিনি খুব ভালদৰে ভাজিব লাগিব আৰু তেল গৰম হোৱাৰ লগে লগে দি দিছোঁ এটা শুকান জলকীয়া এখিলা তেজপাত চিঙি পেলাই আৰু লগতে দি দিছোঁ জিৰা আৰু এইখিনি ভালদৰে ফুটি যোৱা তাত দি দিছিলোঁ একেবাৰে মিহিকৈ কাটি লোৱা পিঁয়াজখিনি আৰু পিঁয়াজখিনি গোল্ডেন ব্ৰাউন হোৱালৈকে মানে ৰঙচুৱা হোৱালৈকে খুব ধুনীয়াকৈ প্ৰথমতে ভাজি ল'ম পিঁয়াজখিনি যেতিয়া কোমলি আহিব তাত আমি এড কৰি দিম বনাই লোৱা মছলাখিনি আৰু এইখিনি আমি খুব ভালদৰে ভাজিব লাগিব মন কৰিব যে মছলাখিনি যিমান ভালদৰে ভাজ খাব কাৰীটো কিন্তু সিমানেই টেষ্টি হ'ব গতিকে আপোনালোকে ঢাকি ঢাকি ল' ফ্লেমত খুব ধুনীয়াকৈ মছলাখিনি ভাজি ল'ব আৰু মছলাখিনি ভাজি থাকোঁতে মাজে মাজে দুই তিনিবাৰ অকণ অকণ পানী ছটিয়াই ছটিয়াই ভাজিব তেতিয়া মছলাখিনি আৰু খুব ভালকৈ সিজিব আৰু লগতে খুব সুন্দৰ এটা কালাৰ আহিব গতিকে আপোনালোকে মছলাখিনি কিন্তু খুবেই ভালদৰে ভাজিব লাগিব কিছু সময় ভাজি থকাৰ পিছত যেতিয়া আপোনালোকে ইয়াত দেখুওৱা ধৰণে তেলখিনি বিৰিঙি আহিব মছলাখিনিৰ পৰা তেতিয়া আমি তাত এড কৰি দিম বইল কৰি লোৱা কাবুলি বুটখিনি তাৰপিছত আমি ইয়াত এড কৰি দিম অকণমান হালধি আৰু সোৱাদ অনুসৰি নিমখ নিমখটো মই বুটখিনি বইল কৰোঁতে দিছিলোঁ গতিকে আপোনালোকে সেই পৰিমাণটো চাই পেলাই সোৱাদ অনুসৰি নিমখ দিব আৰু তাৰপিছত মছলাখিনিৰ সৈতে বুটখিনি খুব ভালদৰে ফ্ৰাই কৰি লৈ যেতিয়া একেবাৰে ধুনীয়াকৈ ভজা ভজা হৈ যাব তাৰপিছত তাত কুহুমীয়া গৰম পানী এড কৰি দিলেই হ'ল আৰু এতিয়া কাৰীটো আমি বইল হ'বলৈ দিম আৰু একেবাৰে শেষত এতিয়া আমি অকণমান গৰম মছলা দি পেলাই আৰু নমোৱাৰ আগে আগে হাতেৰে চিঙি অকণমান ধনিয়া পাত দি পেলাই কাৰীটো নমাই ল'ম আৰু এয়া আমাৰ টেষ্টি টেষ্টি আচাৰী কাবুলি চানাৰ ৰেচিপি ৰেডি ৰাতিপুৱাৰ পৰা ৰ'দ আৰু দুপৰীয়া ধুমুহা তাৰ অকণ পিছতে একেবাৰে গা মন শীতল কৰি যোৱা বৰষুণ চ' এইখিনি আছিল আজিৰ ভিডিঅ'টোত আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে গতিকে আজিলৈ আহিছোঁ পুনৰবাৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে ভিডিঅ'টো ইয়ালৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ